বন্ধুসকল, অসম হ'ল পৃথিৱীৰ আটাইতকৈ বেছি চাহ উৎপাদন কৰা ৰাজ্য। ইয়াৰ জলবায়ুৰ কাৰণে ইয়াৰ চাহৰ এটা ইউনিক টেষ্ট আছে। প্ৰতি বছৰে অসমে অতি কমেও 680 মিলিয়ন চাহ উৎপাদন কৰে আৰু ই পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ যায়। ডাইৰেক্টৰেট অৱ টি এছাম অনুসৰি অসমত প্ৰায় 803খন চাহ বাগিচা আছে আৰু প্ৰায় 28,000 সৰু চাহ বাগিচা আছে। ইয়াৰ ভিতৰত ডিব্ৰুগড়ত আছে সৰ্বাধিক 803খনৰ ভিতৰত 177খন চাহ বাগিচা। চাবুৱা চাহ বাগিচাখনেই হৈছে অসমৰ প্ৰথম চাহ বাগিচা, যাক 1837 চনত স্থাপিত কৰে আৰু 1840 চনৰ পৰা ইয়াক ব্যৱসায়িক ভিত্তিত আৰম্ভ কৰে। আপোনালোকে জানেনে, সৰু বৰ মিলাই অসমত প্ৰায় 4,300টামান চাহ উদ্যোগ আছে। ইয়াৰ ভিতৰত গোলাঘাটত থকা শালমিৰা টি ফেক্টৰী হৈছে সৰ্ববৃহৎ। ই প্ৰায় 374 হেক্টৰ এৰিয়া কভাৰ কৰি আছে। মইনাবৰী চাহ বাগিচাই হৈছে বিশ্বৰ ভিতৰত আটাইতকৈ ডাঙৰ চাহ বাগিচা। ই অসমৰে আমাৰ বিশ্বনাথ ডিষ্ট্ৰিক্টত আছে। ই প্ৰায় 1,178 হেক্টৰ এৰিয়া কভাৰ কৰে। অসমৰ চাহ সাধাৰণতে দুই প্ৰকাৰৰ। নম্বৰ 1, অৰ্থডক্স। ইয়াৰ কোৱালিটি উন্নত মানদণ্ডৰ হয় আৰু ই নিৰ্ভৰ কৰে সেই ঠাইৰ মাটি, জলবায়ু, উদ্ভিদ, পাতৰ প্ৰকাৰ, পাত ছিঙাৰ সময় আৰু প্ৰস্তুত কৰা পদ্ধতিৰ ওপৰত। নম্বৰ 2, CTC মানে কাট টিয়াৰ কাৰ্ল চাহ। ই সাধাৰণতে ক'লা চাহ, সৰু সৰু দানা আকৃতিৰ, মানে আমি সচৰাচৰ ব্যৱহাৰ কৰা চাহবিধ। কিন্তু ইয়াৰ পৰা গ্ৰীণ টি, হোৱাইট টি বা য়েলো টি আদি প্ৰস্তুত কৰা নহয়। আপোনালোকে জানি আচৰিত হ'ব যে চাহ খোৱাৰ বহুত উপকাৰিতা আছে। যেনে ব্লেক টিত এণ্টিঅক্সিডেণ্ট থাকে। অসমৰ যিটো ঢিলা পাতৰ চাহ, ইয়াত সৰ্বাধিক পৰিমাণে এণ্টিঅক্সিডেণ্ট থাকে। ইয়াৰ উপৰিও ইয়াত ক্লৰিন, আইৰণ, মেগনেছিয়াম আৰু তাম সৰ্বাধিক স্তৰত থাকে, যি আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী। ক'লা চাহে মানুহৰ শৰীৰৰ ওজন হ্ৰাস কৰায় আৰু ইয়াৰ কোনো ছাইড ইফেক্টও নাথাকে। বিভিন্ন ধৰণৰ গৱেষণাত কোৱা হৈছে যে ব্লেক টি খালে কেলৰি হ্ৰাস পায় আৰু চৰ্বি শক্তিলৈ ৰূপান্তৰ কৰা প্ৰক্ৰিয়াত যথেষ্ট পৰিমাণে সহায় কৰে। ক'লা চাহ খালে কৰ্কট ৰোগ মানে কেঞ্চাৰ আদি হোৱাৰ সম্ভাৱনা বহুত কম, বিশেষকৈ ছাল, হাঁওফাঁও, স্তনৰ কেঞ্চাৰ। টাইপ 2 ডায়েবেটিছ ৰোগীসকলৰ বাবে ক'লা চাহ হৈছে উৎকৃষ্ট চাহ, কিয়নো ই হাই ব্লাড ছুগাৰ আৰু ইনচুলিনৰ স্থিতি মেইনটেইন কৰি ৰাখে। ইয়াৰ উপৰিও ব্লেক টিয়ে বয়স বৃদ্ধিৰ সৈতে জড়িত ৰোগ যেনে পাৰ্কিনছন ৰোগ বা আলজেৰিয়ান ৰোগ আদি হোৱাৰ সম্ভাৱনা বহুগুণে কমাই দিয়ে। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।